হয় বর্তমান আমি উপস্থিত আছো পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়ত আৰু ইয়াতেও সরস্বতী পূজার খুব ধুমধামেরে আয়োজন করা হয়েছে আসলতে শিক্ষক সকলে ছাত্র ছাত্রী সকলের সহযোগত আৰু লগতে অভিভাবক অভিভাবিকা সকলের সহযোগত খুব সুন্দরকৈ এবার সরস্বতী পূজা উলহ মালহেরে আয়োজন করেছে। আমি প্রধান শিক্ষক কৃষ্ণ শইকীয়ার ওসরলে গই জানিবলে চেষ্টা করিম আসলতে কেনেকৈ সরস্বতী পূজার আয়োজন করেছে। নমস্কার, আজি দিনটো আমাৰ কাৰণে অত্যন্ত এটা গুৰুত্বপূৰ্ণ দিন। আমাৰ ছাত্ৰ ছাত্ৰীসকলে গোটেই বাৰ মাহেই পাঠ্যপুথিৰ লগত জড়িত হৈ থাকে আৰু এই পাঠ্যপুথিৰ শিক্ষাটো তেওঁলোকে আমুৱায় আৰু সেইটো কাৰণে আজি অলপ ব্যতিক্ৰম এটা দিন আৰু আজি দিনটোৰ কাৰণে এই সৰস্বতী পূজাৰ দিনটোৰ কাৰণে আমাৰ সকলো ছাত্ৰ ছাত্ৰী আগ্ৰহেৰে বাট চাই থাকে আৰু আমাৰ ইয়াত স্থানীয় ৰাইজৰ সহযোগত অতি উলহ মালহেৰে এই সৰস্বতী পূজা উদযাপন কৰা হয়। আমাৰ ইয়াত ভকতসকল আহে আৰু ভকতসকলে আহি থাপনা পাতি তাতেই নাম কীৰ্তন কৰে আৰু নাম কীৰ্তন কৰি তেখেতসকলে প্ৰসাদ বিলাই আমাৰ ছাত্ৰ ছাত্ৰীসকলক আশীৰ্বাদ দিয়ে আৰু এই কামটোত আমাৰ ছাত্ৰ ছাত্ৰীসকল জড়িত হৈ পৰে। তেওঁলোকে ভাৱে ভক্তিৰে আধ্যাত্মিক চিন্তাৰে তেওঁলোকে প্ৰাৰ্থনা কৰে আৰু ভকত শুশ্ৰূষা কেনেকৈ কৰিব লাগে সেই জ্ঞানটো আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি দিনটোলৈ লাভ কৰে। ধন্যবাদ।